লেটেষ্ট বাতৰি সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। দেশত নিৰ্মাণ কৰা অগ্নি ফাইবাৰ ক্ষেপণাস্ত্ৰ সফল পৰীক্ষণ। পোখৰাণত অগ্নি ফাইবাৰ সফল পৰীক্ষণ অনুষ্ঠিত হৈছে। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ক্ষেপণাস্ত্ৰ প্ৰশিক্ষণ। শক্তিশালী MIRV প্ৰযুক্তি সম্পন্ন ক্ষেপণাস্ত্ৰ সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰত শক্তি। इन ऑपरेशन की कामयाबी के लिए स्पेशल फोर्सेस का इंसर्शन बेहद जरूरी होता है। देवियों और सज्जनों, आज के इस ऑपरेशन की शुरुआत हमारी तीनों सेनाओं के स्पेशल फोर्सेस के दुश्मन के इलाके में इंसर्शन से होगी, जिसके लिए एडवांस लाइट हेलीकॉप्टर ALH Mark 3 ध्रुव का इस्तेमाल किया जाएगा। अब देवियों और सज्जनों, अपना ध्यान सामने ले जाएं। यहां आपके दाहिनी ओर से हमारे ही भारत में निर्मित एडवांस लाइट हेलीकॉप्टर ALH ध्रुव आ रहा है, जिसमें एक लाइट व्हीकल अंडर स्लंग मोड में दिख रही है। ठीक उसी के पीछे एक और ALH, जिसमें हमारे थल सेना के बहादुर पैरा कमांडोज, नौसेना के मैरीन कमांडोज मार्कोस और वायुसेना के गरुड को स्लिदरिंग के द्वारा दुश्मन के इलाके में इंसर्ट किया जा रहा है। जब शत्रु पर आघात हो और अस्मिता की बात हो, हम चुप नहीं बैठेंगे। हम शत्रु संहारेंगे, हम घुस के मारेंगे, हम घुस के मारेंगे। स्पेशल फोर्सेस द्वारा इंसर्शन का बेहतरीन प्रदर्शन। পৰৱৰ্তী খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ। কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে এবাৰ বিসম্বাদ। কংগ্ৰেছ নেতা দ্বিজেন শৰ্মাই কৰিছে পদত্যাগ। টিকেট বঞ্চিত হোৱাৰ ক্ষোভত পদত্যাগৰ আশংকা কৰা হৈছে। হাইকমাণ্ডৰ পৰা টিকেট নোপোৱাৰ ইংগিত পালে দ্বিজেন শৰ্মাই। ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দ্বিজেন শৰ্মাৰ। গুৱাহাটীৰ মীৰা বৰঠাকুৰৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত আৰু দ্বিজেন শৰ্মাই কৰিছে পদত্যাগ। ভূপেন বৰালৈ ইতিমধ্যে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দ্বিজেন শৰ্মাই। বিসম্বাদ কংগ্ৰেছত দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে এটা বিসম্বাদ। কংগ্ৰেছ নেতা দ্বিজেন শৰ্মাই কৰিছে পদত্যাগ। টিকেট বঞ্চিত হোৱাৰ ক্ষোভতে পদত্যাগৰ আশংকা কৰা হৈছে। দ্বিজেন শৰ্মাই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে। হাইকমাণ্ডৰ পৰা টিকেট নোপোৱাৰ ইংগিত পাইছে দ্বিজেন শৰ্মাই আৰু তাৰ পিছতে ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দ্বিজেন শৰ্মাই। গুৱাহাটীত মীৰা বৰঠাকুৰৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত আৰু তাকে লৈ এতিয়া পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দ্বিজেন শৰ্মাই। কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে বিসম্বাদ। কংগ্ৰেছ নেতা দ্বিজেন শৰ্মাই কৰিছে পদত্যাগ। টিকেট বঞ্চিত হোৱাৰ ক্ষোভতেই পদত্যাগ কৰিছে দ্বিজেন শৰ্মাই। হাইকমাণ্ডৰ পৰা টিকেট নোপোৱাৰ ইংগিত পাইছে দ্বিজেন শৰ্মাই আৰু এই ইংগিত পোৱাৰ পিছতে এতিয়া পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে। ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে দ্বিজেন শৰ্মাই। গুৱাহাটীত মীৰা বৰঠাকুৰৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত আৰু তাৰ উমান পাই ইংগিত লাভ কৰি দ্বিজেন শৰ্মাই কৰিছে পদত্যাগ। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, দেখিবলৈ পোৱা গৈছে কংগ্ৰেছত বিসম্বাদ, ইতিমধ্যে দ্বিজেন শৰ্মাইও কৰিছে পদত্যাগ। যোৱাকালি চেণ্ট্ৰেল ইলেকশ্যন কমিটিত তেওঁলোকৰ AICCৰ সভা আছিলে। সেই সভাতে গুৱাহাটী লোকসভা সমষ্টিৰ কাৰণে প্ৰাক্তন ৰাজ্যসভা সাংসদ দ্বিজেন শৰ্মাৰ লগতে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ গোস্বামীৰ নামো আছিলে। তাৰপিছত যেতিয়া নিশা সকলোৱে গম পালে বা এক প্ৰকাৰে আমিও ব্ৰেক কৰিলো যে মীৰা বৰঠাকুৰ গোস্বামীয়ে গুৱাহাটী লোকসভা সমষ্টিত জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব লাভ কৰিছে। গতিকে দ্বিজেন শৰ্মাই হয়তো ক'ৰবাত এই খবৰটো পাইছে। তাৰপিছত তাৎক্ষণিকভাৱে তেখেতে এতিয়া অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উপ সভাপতি পদৰ পৰা তেখেতে পদত্যাগ কৰিছে। অৱশ্যে আমি তেখেতৰ লগত কথা পাতিছিলো, তেখেতে ব্যক্তিগত কাৰণত উপ সভাপতি পদৰ পৰাহে পদত্যাগ কৰিছে, কিন্তু কংগ্ৰেছত তেখেতে আছো বুলি কৈছে। কিন্তু যিয়ে যি নহওক, আমি যদি দেখিছো যে 2021 চনৰ বিধানসভা নিৰ্বাচনৰ পিছত এজনৰ পিছত আনজন বিধায়কে যিধৰণে কংগ্ৰেছ দল ত্যাগ কৰিছিলে, প্ৰথমতে কৰিছিলে ৰূপজ্যোতি কুৰ্মী, তাৰপিছত সুশান্ত বুঢ়াগোহাঁই ত্যাগ কৰিছিলে, তাৰপিছত এতিয়া ত্যাগ কৰা নাই কিন্তু স্বস্তিকান্ত দাস বা শেৰমান আলী আহমেদ, সিদ্দিক আহমেদ, তেওঁলোকে নিলম্বিত হৈ আছে। এতিয়া আৰু দুজন কমলক্ষ দেৱ, পুৰকাষ্টৰ বসন্ত দাস। গতিকে কংগ্ৰেছত যিধৰণে আচলতে গৰাখহনীয়া বুলি ক'লেও ভুল হ'ব, এটা বৃহৎ গৰাখহনীয়া এজনৰ পিছত আনজন নেতাই দল ত্যাগ কৰি আছে আৰু নিহকতীয়া হবলৈ গৈ আছে। তেওঁলোকে এটা সময়ত যেতিয়া অসম গণ পৰিষদ দল প্ৰধান বিৰোধী দল আছিলে আৰু কংগ্ৰেছ সেই সময়ত শাসনত থকা সময়ত আমি দেখিছিলো যে AJP-য়ে ছিংগল ডিজিটলৈ নামি আহিছিলে আৰু আজি দেখিছো যে BJP-য়ে যিধৰণে শাসনত থাকি আজি কংগ্ৰেছ ছিংগল ডিজিটলৈ নামি যোৱাৰ এটা উপক্ৰম হৈছে। গতিকে এজনৰ পিছত আনজন নেতাই পদত্যাগ কৰি থকাটোৱে আচলতে বিৰোধী প্ৰধান বিৰোধী দল কংগ্ৰেছৰ কাৰণে এইটো এটা অশনি সংকেত আৰু সন্মুখত যিহেতু লোকসভা নিৰ্বাচন আছে,
15 তারিখে অধিসূচনা জারি করার পূর্ণ সম্ভাবনা আছে। গতিকে অহা মাহত নির্বাচন আর তেনে ক্ষেত্রে যদি তো টিকট নাপালে তেনে পদত্যাগ করার কি প্রশ্ন আছে, কারণ অসম প্রদেশ কংগ্রেস কমিটি তেখেতকে রাজ্যসভা সাংসদ দিছে। হয় বিপুল বর্মন, হাই কমান্ডৰ পৰা টিকেট ওপৰ ইংগিত লাভ কৰিছে বুলি জানিব পৰা গৈছে, গতিকে এনে ধৰণৰ ইংগিত সন্দৰ্ভত তেওঁ কিবা প্ৰতিক্ৰিয়া বা মন্তব্য প্ৰকাশ কৰিছে নেকি? হয়, তেখেতৰ লগত আমি যোগাযোগ এতিয়াও অব্যাহত ৰাখিছোঁ, ইণ্টাৰভিউৰ কাৰণে আমি তেখেতৰ লগত তেখেতৰ তালে গৈ আছোঁ। কিন্তু কথাটো হৈছে কি, তেখেতে যদি টিকট নোপোৱাৰ কাৰণে যদি এনেধৰণে পদত্যাগ কৰিছে এইটো দুৰ্ভাগ্যজনক। হয়, দলে তেওঁক বিবেচনা কৰিব লাগিছিল, কাৰণ এটা সময়ত যেতিয়া ইন্দিৰা গান্ধী আছিল তেতিয়াৰ পৰাই তেওঁলোকে এই জাতীয় কংগ্ৰেছ কৰি থকা লোক, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এগৰাকী জ্যেষ্ঠ নেতা। গতিকে দলে যিধৰণে তেখেতক এটা সময়ত, আজি যি সময়ত হিমন্ত বিশ্ব শৰ্মা বিধায়ক জালুকবাৰী সমষ্টিৰ, এই সমষ্টিটোত তেখেতে এটা সময়ত টিকট পাইছিল কংগ্ৰেছৰ পৰা, বিধায়ক হিচাপে তাত নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, আৰু পৰৱৰ্তী সময়ত তেখেতক ৰাজ্যসভা নিৰ্বাচন তেওঁ ৰাজ্যসভা সাংসদ আছিলে। গতিকে দলে তেওঁক কিছু পৰ্যায়ত দিছিলে বা এতিয়া তেওঁ টিকট নোপোৱাৰ এটা ক্ষোভ তেওঁ আছে। গতিকে কি ধৰণে উপশম হয় এয়া সময়ত জানিব পৰা যাব, কিন্তু এইটো কংগ্ৰেছ দলৰ কাৰণে এটা প্ৰিয়ংকা। হয়, নিশ্চয়কৈ ধন্যবাদ জনাইছো বিপুল বৰ্মন। ইতিমধ্যে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে বিসম্বাদ। কংগ্ৰেছ নেতা বিজেন শৰ্মাই পদত্যাগ কৰিছে, টিকেট বঞ্চিত হোৱাৰ ক্ষোভতে পদত্যাগ কৰাৰ আশংকা কৰা হৈছে। হাইকমাণ্ডৰ পৰা টিকেট নোপোৱাৰ ইংগিত পাইছিল বিজেন শৰ্মাই, আৰু তাৰ পিছতেই ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে বিজেন শৰ্মাই। গুৱাহাটীত মীৰা বৰঠাকুৰৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈ পৰিছে, আৰু তাৰ পিছতেই বিজেন শৰ্মাই কৰিছে পদত্যাগ। ধন্যবাদ জনাইছো বিপুল। হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়াব সিং চাইনি বিয়লি 4 বজাত শপত গ্ৰহণ কৰিব। চাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হ'ল মনোহৰ লাল খট্টৰৰ চৰকাৰ। দুপৰীয়া পদত্যাগ কৰে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে। মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতেই ভংগ হ'ল হাৰিয়ানাৰ চৰকাৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰে খট্টৰে। বিজেপিৰে মিত্ৰতা ভংগ কৰিলে জননায়ক জনতা পাৰ্টীয়ে। জে জে পি নেতা দুষ্যন্ত চৌতালা আছিল উপ মুখ্যমন্ত্ৰী। সোমবাৰে জে পি নাড্ডাৰে বৈঠক আছিল দুষ্যন্ত চৌতালাৰ। বিজেপিয়ে জে জে পিক এৰি নিদিলে এখনো লোকসভাৰ আসন, আৰু তাৰ পিছতে ভংগ হ'ল বিজেপি আৰু জে জে পিৰ মিত্ৰতা। মনোহৰ লাল খট্টৰৰ পদত্যাগৰ পিছতেই বিজেপিৰ এতিয়া নতুন বিধায়িনী দলৰ নেতা নিৰ্বাচনৰ বাবে হোৱা বৈঠকত নেতা নিৰ্বাচিত হয় নায়াব সিং চৈনী। বিজেপিক 5 জনকৈ নিৰ্দলীয় বিধায়কৰ সমৰ্থন চৰকাৰ গঠন কৰিব এইবাৰ বিজেপিয়ে। মনোহৰ লাল খট্টৰক লোকসভাত প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আছে। হাৰিয়ানাৰ বিধানসভাত আছে 90খন আসন। চৰকাৰ গঠনৰ বাবে প্ৰয়োজন 44খন আসনৰ। বিজেপি বৰ্তমান 41খন আসন থকাৰ লগতে জে জে পিৰ আছিল 10খন আসন। জে জে পি 4 জনকৈ বিধায়কো কাষ চাপিছে এতিয়া বিজেপি। হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়াব সিং চাইনি বিয়লি 4 বজাত শপত গ্ৰহণ কৰিব। চাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হ'ল মনোহৰ লাল খট্টৰৰ চৰকাৰ। দুপৰীয়া পদত্যাগ পত্ৰ প্ৰেৰণ কৰে হাৰিয়ানা মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে। মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে এতিয়া ভংগ হৈছে হাৰিয়ানাৰ চৰকাৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰে খট্টৰে। বিজেপিৰ মিত্ৰতা ভংগ কৰিলে জননায়ক জনতা পাৰ্টীয়ে। জে জে পি নেতা দুষ্যন্ত চৌতালা আছিল উপ মুখ্যমন্ত্ৰী। সোমবাৰে জে পি নাড্ডাৰে বৈঠক আছিল দুষ্যন্ত চৌতালাৰ। বিজেপিয়ে জে জে পিক এৰি নিদিলে এখনো লোকসভাৰ আসন, আৰু তাৰ পিছতে ভংগ হ'ল বিজেপি আৰু জে জে পি মিত্ৰতা। আমি সংযুক্ত হৈছোঁ নিউজ ৰুমত, আমাৰ লগত আছে এছ'চিয়েট এডিটৰ পাৰ্থ বৰা। পাৰ্থ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ইতিমধ্যে ভংগ হৈছে বিজেপি আৰু জে জে পি মিত্ৰতা, এতিয়া চাইনি হৈছে, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকৰ লোকসভাৰ যি প্ৰাক্ষণত পদত্যাগ কৰিছে খট্টৰে, বিজেপিৰ মিত্ৰতা ভংগ কৰিছে, আৰু তাৰ পিছতে এতিয়া নতুন মুখ্যমন্ত্ৰী হৈছে চাইনি। হয়, নায়াব সিং চাইনি প্ৰিয়ংকা হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী, আৰু কিছু মুহূৰ্তৰ পিছতে, কিছু ঘণ্টাৰ পিছতে তেওঁ শপত ল'ব। আচলতে প্ৰিয়ংকা, আসন বুজাবুজিত বিজেপি আৰু জে জে পি উপনীত হ'ব নোৱাৰিলে। বিজেপি আৰু জে জে পি শাসক দল হাৰিয়ানাৰ একত্ৰিতভাৱে চৰকাৰ গঠন কৰিছিল 4.5 বছৰৰ পূৰ্বে। সমাগত যি লোকসভা নিৰ্বাচন আৰু হাৰিয়ানাৰ যি 5 মাহৰ পিছত বিধানসভাৰ নিৰ্বাচন, এই নিৰ্বাচনত যি আসনৰ বুজাবুজিত দুয়োটা দল উপনীত হ'ব লাগিছিল, তেওঁলোকে উপনীত হ'ব নোৱাৰিলে। যোৱাবাৰ জে জে পিয়ে এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, যোৱাবাৰ অৰ্থাৎ মই 4.5 বছৰৰ পূৰ্বৰ বিধানসভা নিৰ্বাচনৰ কথা কৈ আছোঁ হাৰিয়ানাৰ। কিন্তু 2019 চনৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত 10খন আসনেই বিজেপিয়ে দখল কৰিছিল, জে জে পিয়ে এককভাৱে অৱতীৰ্ণ হৈছিল। এইবাৰ যি 10খন আসন হাৰিয়ানাৰ 10খন আসনৰ কাৰণে যি আসন বুজাবুজিত দুয়োটা দল উপনীত হ'ব লাগিছিল, উপনীত হ'ব নোৱাৰিলে। বিজেপিয়ে যিহেতু 2019 চনত হাৰিয়ানাৰ 10খন আসনেই জয়লাভ কৰিছিল,
এই কারণ দৰখাই এইবাৰো 10খন আসনতে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ পৰিকল্পনা কৰিলে যাৰ ফলত জেজেপি খুবিত হল দুষ্মন চৌতালা উপমুখ্যমন্ত্রী আপুনি কৈছে জেজেপিৰ মুৰব্বী তেওঁ সমৰ্থন প্ৰত্যাহাৰ কৰিলে আৰু সমৰ্থন প্ৰত্যাহাৰ কৰাৰ পিছত 41 জন বিধায়কৰে যে বিজেপি দল হাৰিয়ানাত এই চৰকাৰখন ভংগ হোৱাৰ দিশত অগ্ৰসৰ হল আৰু সেই কাৰণে মুখ্যমন্ত্রী গৰাকীয়ে পদত্যাগ কৰিলে মনোহৰ সিং খট্টৰে খট্টৰে পদত্যাগ কৰাৰ পিছত নতুনকৈ মুখ্যমন্ত্রী হ'ব নায়াব সিং সাইনি 41 জন বিজেপিৰ বিধায়ক আৰু তেওঁলোকে 5 জন ইনডিপেণ্ডেণ্ট নিৰ্দলীয় বিধায়কৰ সমৰ্থন ল'ব আৰু চৰকাৰখন তেওঁলোকে কেনেবাকৈ ৰক্ষা কৰিব অৰ্থাৎ চৰকাৰখন বাচিব ইনডিপেণ্ডেণ্ট বিধায়কৰে কিন্তু এই মুহূৰ্তত ক'ব পৰা যায় জেজেপি আৰু যি বিজেপি আৰু জেজেপিৰ মূলতঃ হাৰিয়ানা যি মিত্ৰতা সেই মিত্ৰতা ভংগ হৈছে এই ৰাজনৈতিক পৰিঘটনাই হাৰিয়ানাত মূলতঃ অনাগত লোকসভা নিৰ্বাচনত সমাগত লোকসভা নিৰ্বাচনত কি প্ৰভাৱ বিস্তাৰ কৰে লক্ষণীয় হ'ব প্ৰিয়ংকা হয় নিশ্চয়কৈ পাৰ্থ ক'ব লাগিব এতিয়া ৰাজনৈতিক সংকট হাৰিয়ানাত ইতিমধ্যে জানিব পৰা মতে জেজেপি 4জনক বিধায়কক কাষ চাপিছে বিজেপি হয় জেজেপিৰ 4জনক বিধায়ক বিজেপিৰ কাষ চপা পৰিলক্ষিত হৈছে আৰু কিন্তু যিহেতু 90খন আসন হাৰিয়ানা বিধানসভাত আৰু মেজিক নম্বৰটো হৈছে 44 বা 45 45 বা 46 মেজিক নাম্বাৰ 45 মেজিক নাম্বাৰ গতিকে এই মুহূৰ্তত বিজেপি এক বিজেপিৰ বেছি জটিলতা এই মুহূৰ্তত বিজেপি সন্মুখীন হোৱা নাই কাৰণ বিজেপিৰ হাতত 41জন বিধায়ক আছে আৰু তাৰ সমান্তৰালকৈ 5জন নিৰ্দলীয় বিধায়ক আছে অৰ্থাৎ 46জন বিধায়ক গতিকে তেওঁলোকে কাণে কাণ মাৰি মেজিক নম্বৰ স্পৰ্শ কৰিব মেজিক নম্বৰ 46 আৰু তাৰ সমান্তৰালকৈ জেজেপিৰ যদি 4জন বিধায়কে সহযোগ কৰে বিজেপি চৰকাৰক তেতিয়া বিজেপি চৰকাৰৰ সংকট আৰু নিৰ্মূল হ'ব বুলি ক'ব পৰা যায় কিন্তু যিহেতু 10জন জেজেপিৰ বিধায়ক 10জন জেজেপিৰ বিধায়কৰ 4জনে কিন্তু এই এনেধৰণে বিজেপিক সমৰ্থন দিব নোৱাৰিব কাৰণ আমাৰ দেশত দল বিৰোধী আইন আছে যদিহে এই ধৰণে সমৰ্থন দিয়ে তেওঁলোকৰ বিধায়ক পদ খাৰিজ হ'ব গতিকে অনাগত সময়ত এই গোটেই ক্ৰাইচিছ হাৰিয়ানাৰ ক্ৰাইচিছ বা ৰাজনৈতিক পৰিঘটনা কেনেদৰে আগবঢ়াই লক্ষণীয় হ'ব এনেধৰণৰ জটিলতা দেখা পোৱা যায় য'ত এনেধৰণৰ সংকটৰ সৃষ্টি হয় আৰু বিশেষকৈ বিজেপিৰ ফালে ধাৱমান হোৱা বিজেপিৰ ফালে এই ধৰণে বিধায়ক আন্দোলনৰ বিধায়ক ধাৱমান হোৱা সকলো ৰাজ্যতে পৰিলক্ষিত হয় গতিকে অনাগত সময়ত তেওঁলোকে কি ধৰণে আগবাঢ়ে বা সেই বিধায়ককেইজনে পদত্যাগ কৰি বিজেপিত যোগদান কৰে নে তেওঁলোকে বিজেপিক সমৰ্থন দিলে তেওঁলোকৰ যি পদ যি বিধায়কৰ পদ সেয়াও খাৰিজ হ'ব পাৰে গতিকে অনাগত সময়ত গোটেই বিষয়টো কেনেদৰে আগবাঢ়ে সেয়া মন কৰিবলগীয়া হ'ব প্ৰিয়ংকা হয় সেয়া নিশ্চয় লক্ষণীয় হ'ব ধন্যবাদ জনাইছোঁ পাৰ্থ আপোনাক পুনৰ জনাইছোঁ হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী হ'ব নায়ব সিং সাইনি বিয়লি 4 বজাত শপথ গ্ৰহণ কৰিব সাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিততে ভংগ হ'ল মনোহৰ লাল খট্টৰৰ চৰকাৰ আৰু দুপৰীয়া পদত্যাগ কৰে হাৰিয়ানা মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে দেশত নিৰ্মাণ কৰা অগ্নি 5 ক্ষেপণাস্ত্ৰ সফল পৰীক্ষণ পোখৰাণত অগ্নি 5ৰ সফল পৰীক্ষণ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ক্ষেপণাস্ত্ৰ প্ৰশিক্ষণ হৈছে শক্তিশালী MIRV প্ৰযুক্তি সম্পন্ন ক্ষেপণাস্ত্ৰ সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰত শক্তি বৰবাদ কৰতে হে ইন অপাৰেশ্যন কি কামিয়াবি কে লিয়ে স্পেচিয়েল ফোৰ্চেছ কা ইনচৰ্চন বেহদ জৰুৰী হোতা হে इसके अलावा NT90 टैंक्स में इंटीग्रेटेड मोबाइल कैमोफ्लेज सिस्टम यानी IMCS लगाया गया है आप इस टैंक का एक उदाहरण अपने दाहिने सबसे ऊंचे ड्यून पर चढ़ते हुए देख सकते हैं ये एक एडवांस कैमोफ्लेज सिस्टम है जिससे टैंक का रेडार सिग्नेचर बहुत कम हो जाता है इसका इलेक्ट्रॉनिक सिग्नेचर भी नॉर्मल पेंट किए हुए टैंक से बहुत कम है अपना ध्यान सामने ले जाएं जहां थलसेना के 2 एडवांस लाइट हेलीकॉप्टर रुद्रा T90 टैंक्स के साथ मिलकर दुश्मन के टैंकों को टारगेट ग्रुप 1 तथा 2 में बर्बाद करते हुए नजर आएंगे एडवांस लाइट हेलीकॉप्टर की श्रृंखला में Mark IV को रुद्र के नाम से जाना जाता है अपने प्रबल प्रहार से दुश्मन के शिविर में हाहाकार लड़ाई के दौरान बैटलफील्ड में कैजुअल्टी इवैक्यूएशन करना एक बहुत ही मुश्किल काम होता है एक घायल टैंक क्रू को क्रिटिकल गोल्डन आवर पीरियड के अंतर्गत
उपयुक्त अस्पताल में तेजी से पहुंचाया जा सकता है। कैजुअल्टी इवैक्यूएशन करने के लिए टैक्टिकल लैंड रेडियो या सिक्योर आर्मी मोबाइल के द्वारा कॉल किया जा सकता है। अब अपना ध्यान लेफ्ट फिंगर पर ले जाए, जहां एक चेतक हेलीकॉप्टर सबसे दाहिने वाले एमबीटी अर्जुन के इंजन डेक से कैजुअल्टी को एक अत्यंत मुश्किल मैनूवर से इवैक्यूएट कर रहा है, जो पायलट की काबिलियत को दर्शाता है। अपना ध्यान एरिया लेफ्ट बीएमपी टू कैजुअल्टी को इवैक्यूएट करके सबसे नजदीकी मेडिकल सुविधा की तरफ ले जाते हुए देख सकते हैं। टैंक और बीएमपी के क्रू को इन दोनों साधनों की मदद से लड़ाई के मैदान से तेजी से इवैक्यूएट किया जाता है। अब हमारी तीनों सेनाओं ने दुश्मन को हर तरफ से घेर लिया है। हमारे सभी दस्ते अपने संयुक्त प्रहार से दुश्मन की सेना का पूर्णतः विनाश करने के लिए तैयार हैं। यही समय की पुकार है, भागवत का सार है, सैन्य धर्म की राष्ट्रीय हुंकार है, आरंभ है प्रचंड। देवी और सज्जनों, रेंज की सुरक्षा और सीमित दूरी को देखते हुए पूरी कार्रवाई को सीमित और छोटे तौर पर दिखाया गया है। हम आपकी कल्पना पर छोड़ते हैं कि अगर हम शत्रु पर तीनों सेनाओं के साथ पूरी ताकत के साथ संहार करते हैं तो संहार अस्तित्व से परे असहनीय, अद्भुत और अकल्पनीय होगा। प्रबल प्रबुद्ध प्रचंड हो, वतन के दुश्मनों के तुम कहर के काल दंड हो, नजर से मात्र ही तेरे अरी तो खंड खंड हो, जमी तो नाप लो सभी ओ आसमान सर धरो, विजय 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 करो, संपूर्ण तुम विजय करो। इसी के साथ एक्सरसाइज भारत शक्ति का समापन। हम भारत के माननीय प्रधानमंत्री जी से विनम्र निवेदन करते हैं कि वे अपने प्रेरणादायक शब्दों से हमें प्रोत्साहित करें। भारत माता की राजस्थान के मुख्यमंत्री श्रीमान भजन लाल जी शर्मा, केंद्रीय मंत्रिमंडल के मेरे साथी राजनाथ सिंह जी,
गजेंद्र शेखावत जी, कैलाश चौधरी जी, पीएसए प्रोफेसर अजय सूद जी, चीफ ऑफ डिफेंस स्टाफ जनरल अनिल चौहान, एयर चीफ मार्शल बीआर चौधरी, नेवी चीफ एडमिरल हरिकुमार, आर्मी चीफ जनरल मनोज पांडे, वरिष्ठ अधिकारीगण, तीनों सेनाओं के सभी वीर और यहां पधारे पोखरण के मेरे प्यारे भाई और बहनों, आज हमने जो दृश्य देखा, अपनी तीनों सेनाओं का जो पराक्रम देखा वो अद्भुत है। आसमान में ये गर्जना, जमीन पर ये जांबाजी, चारों दिशाओं में गूंजता है विजय घोष, ये नए भारत का आह्वान है। आज हमारा पोखरण एक बार फिर भारत की आत्मनिर्भरता, भारत का आत्मविश्वास और भारत का आत्मगौरव इस त्रिवेणी का साक्षी बना है। यही पोखरण है जो भारत की परमाणु शक्ति का साक्षी रहा है और यहीं पर हम आज स्वदेशीकरण से सशक्तिकरण उसका दम भी देख रहे हैं। भारत आज, पूरा देश भारत शक्ति का ये उत्सव शौर्य की भूमि राजस्थान में हो रहा है, लेकिन इसकी गूंज सिर्फ भारत में ही नहीं पूरी दुनिया में सुनाई दे रही है। साथियों, कल ही भारत ने MIRV आधुनिक टेक्नोलॉजी से लैस लंबी दूरी की क्षमता वाली Agni-5 मिसाइल का परीक्षण किया है। दुनिया के बहुत ही कम देशों के पास इस तरह की आधुनिक टेक्नोलॉजी है, इस तरह की आधुनिक क्षमता है। ये डिफेंस सेक्टर में आत्मनिर्भर भारत की एक और बड़ी उड़ान है। साथियों, विकसित भारत की कल्पना आत्मनिर्भर भारत के बिना संभव ही नहीं है। भारत को विकसित होना है तो हमें दूसरों पर अपनी निर्भरता को कम करना ही होगा, और इसलिए आज भारत खाने के तेल से लेकर आधुनिक लड़ाकू विमान तक हर क्षेत्र में आत्मनिर्भरता पर बल दे रहा है। आज का ये आयोजन इसी संकल्प का हिस्सा है। आज मेक इन इंडिया की सफलता हमारे सामने है। हमारी तोपों, टैंकों, लड़ाकू जहाजों, हेलीकॉप्टर, मिसाइल सिस्टम,
ये जो गर्जना